ৰঙিয়া আৰু নগাঁৱত স্থাপিত মাহিন্দ্ৰী ড্ৰামা স্কুলৰ নামভৰ্তিকৰণ চলি আছে। ইয়াত অভিনয়, নৃত্য পৰিচালনা, সংগীত, মুকাভিনয়, একচন, স্ক্ৰিপ্ট ৰাইটিং, কলা নিৰ্দেশনা, কেমেৰা চলোৱা আদি প্ৰশিক্ষণ দিয়া হয়। ইচ্ছুক ছাত্ৰ ছাত্ৰীয়ে তলৰ ঠিকনাত যোগাযোগ কৰিব পাৰে। আমাৰ ঠিকনা ৰবীন দাস, প্ৰযোজক পৰিচালক তথা পৰিচালন সঞ্চালক, মাহিন্দ্ৰী ড্ৰামা স্কুল, ৰঙিয়া, ভূটান ৰোড, ৱাৰ্ড নম্বৰ 5, জিলা কামৰূপ, অসম। মোবাইল নম্বৰ 9864140803। মাহিন্দ্ৰী ড্ৰামা স্কুল, নগাঁও শাখা, কলংপাৰ, জে বি ৰোড, জিলা নগাঁও, অসম। যোৱা দুটা বছৰে বানপানীয়ে খেতিবোৰ নষ্ট কৰি ৰাইজক একেবাৰে জুৰুলা কৰি থৈছে। সেই কথা আমি জানো পাহৰিব পাৰো, হৈ যোৱা বানপানীয়ে আমাক সৰ্বশান্ত কৰি পেলাইছে। সেইকাৰণেতো আমি এটা কথা চিন্তা কৰিছো। কি কথা বৰপিতাই? যিহেতু আমি প্ৰতি বছৰে একোখনকৈ ভাওনা পাতো, মই ভাবিছো এইবাৰ আমাৰ সেই বছৰীকা নামখনৰ দিনাই ভাওনাখন পতা হওক। তই কি কৱ যতীন? কথাটো ভালেই হ'ব বৰপিতাই, অন্তত ৰাইজে অলপ সকাহ পাব নে কি কলহে। তেনেহ'লে ৰাইজ আজি সিদ্ধান্ত হ'ল, এই বছৰীকা নামখনৰ দিনাই আমাৰ ভাওনাখন হ'ব। সোমেশ্বৰ, তোক যে নাটক এখন অনাৰ কথা কৈছিলো, আনিলি নে? আনিলো বৰপিতাই। নামটো কি সোমেশ্বৰ? অভিমন্যবধ। অভিমন্যবধ বৰ বঢ়িয়া হ'ব। সোমেশ্বৰ, তেনেহ'লে অহা কাইলৈৰ পৰা আমি আখৰ আৰম্ভ কৰিব লাগে। আমি মুখাইটো গম পালোৱেই, এই গাঁৱৰ যিখিনিয়ে গম পোৱা নাই সিহঁতক গমটো দিবি। হ'ব বৰপিতাই। ৰামেশ্বৰ, এই শ্ৰীকৃষ্ণৰ ভাওটো কাক দিম বুলি ভাবিছ? কিয় আমাৰ সেই কুলেনৰ পুতেকটো নাই জানো, কিয়ে কৰিব পাৰিব এইটো? এই এইবোৰ কথা বাদ দে, এইবোৰ কথা পিছে বৰ পাতিব পাৰিম, বুজিছ? এই জিকাবোৰ তোক কোনে আনিব দিছিল? নহয় মই কি সুধিছো?
আটলান্টাই জিকা বৰ ভাল পায় নবৌ, মোৰো ভাল লাগে। সেয়েহে কাক সুধি আনিছিলি এইবোৰ? নবৌ, ঘৰখনত এজনে উপাৰ্জন কৰি মৰিছে আৰু আৰামত বহি বহি খোৱাবোৰৰ পচন্দৰে শেষ নাই। ঘৰখনত চাকৰ মালিকৰ কোনো চিন চাবেই নাই। নবৌ, এইবোৰ আপুনি কি কৈছে? তাৰমানে মই চাকৰ, গতিকে চাকৰ হিচাপেই থাকিম। সকলোৱে মৰমত থাকি থাকি মই পাহৰিয়ে গৈছিলো মই যে এইখন ঘৰৰ এটা চাকৰ। এই মোনাখন ল আৰু জিকাবোৰ ফিৰাই থৈ আহ। ৰবি মধু, দেউতা মই ভিতৰৰ পৰা সকলো শুনিছো। শুনা বোৱাৰী, ইয়াত মই নিজৰ ল'ৰাৰ দৰে মানি আহিছো। এইখন ঘৰৰ ইউ এজন সদস্য, কথাষাৰ আজিৰ পৰা ভালকৈ মনত ৰাখিবা। মই কোনোদিনে ইয়াক এইখন ঘৰৰ সদস্য বুলি মানি ল'ব নোৱাৰো। ই এটা চাকৰ আৰু চাকৰ হৈ থাকিব। দেউতা, মই আহিছো। ৰবি, তই ক'লৈ ওলাইছ? জিকাখিনি বজাৰত ঘূৰাই দিওঁগৈ। কোনো প্ৰয়োজন নাই, আহ ভিতৰলৈ আহ। দেউতা, কি হ'ল, আৰু কিবা কবি? দেউতা, নবৌ আজি মোক হেৰু, নবৌৰ কথা বাদ দে, তই মোৰ ল'ৰা। আৰু বোৱাৰীয়ে তেনেকৈ ক'লে হ'বনে? আহ ভিতৰলৈ আহ। ককা, ককা। অঁ প্ৰিয়াজনী, দেখোন আহাচোন আমি দুই খেলোগৈ। মায়ে মোৰ লগত কেতিয়াও নেখেলে। তুমি আগতে মধুসুৰাৰ লগত খেলা, মধুসুৰা হাৰিলে মই তোমাৰ লগত খেলিম, হ'বনে? মধুসুৰা, তুমিও মোৰ লগত খেলিবা? কিয় নেখেলিম? ব'লা তেন্তে আমি দুই খেলোঁ। ৰ'বা দেউতা, আহ যোৱা। তোমালোকে কথা পাতা, মই অকণমান বজাৰৰ পৰা আহো। মানে বৰদেউতা, আমি আপোনাক লগ কৰিবলৈ আহিছিলো। মোক লগ কৰিবলৈ আহিছা, কোৱাচোন কোৱা। হয় বৰদেউতা, আপোনাৰ লগত এটা বিশেষ কথা আছিল। বিশেষ কথা কোৱাচোন বাৰু। দেউতা, মই যে তোমাক কৈছিলোঁ আমাৰ আত্মসহায়ক গোটটোৰ কথা, আমাৰ খেতি নোহোৱা মাটিখিনি যদি। অঁ বুজিলোঁ, তাৰমানে তোমালোকক মাটিডৰা লাগে। হয় বৰদেউতা, মাটিখিনি পালে আমি খেতিৰ কামত আগবাঢ়িব পাৰোঁ। আপুনি আমাক নিৰাশ নকৰিব বৰদেউতা, আমি বহু আশা লৈ আপোনাৰ ওচৰলৈ। তোমালোকক নিৰাশ কৰাৰ ইচ্ছা মোৰ নাই, আৰু মাটিডৰা যিহেতু এনেই পৰি আছে, তোমালোকৰ যদি কিবা কামত আহে তোমালোকক নিদিয়াৰ প্ৰশ্নই নুঠে। বৰদেউতা, আপুনি আমাক এটা ডাঙৰ চিন্তাৰ পৰা উদ্ধাৰ কৰিলে। আচলতে তোমালোকৰ নিচিনা শিক্ষিত যুৱকে চাকৰি আশাত বহি নাথাকি নিজেই স্বাৱলম্বী হ'বলৈ যি প্ৰচেষ্টা লৈছা তাত মই আনন্দিত হৈছোঁ। বৰদেউতা, শিক্ষা দীক্ষা লৈ আমি চাকৰি আশাত বহি থাকি অবাবত সময় নষ্ট কৰিছোঁ, এতিয়া আৰু আমি সময় নষ্ট নকৰোঁ। আজিৰ যুৱ প্ৰজন্মই আচলতে তোমালোকৰ পৰা শিক্ষা ল'ব লাগে। এই অসমৰ প্ৰতিজন যুৱকে যদি তোমালোকৰ নিচিনাকৈ চিন্তা কৰে, এই নিবনুৱা সমস্যা আঁতৰি যাবলৈ কিমান সময় লাগে হে। বৰদেউতা, আমি আপোনাক কথা দিলোঁ, আমি এদিন নিজে স্বাৱলম্বী হৈ দেখুৱাম। তোমালোকক মোৰ শুভেচ্ছা থাকিল, তোমালোকে নিশ্চয় সফল হ'বা। বাৰু তোমালোকে বহা, কথা পাতা, মই অকণমান বজাৰ পৰা আহোঁ। হা, ঐ এতিয়া বল, মাটিখিনি এবাৰ চাই আহোঁ। ঐ ঠিকেই কৈছ, এতিয়া আৰু আমি পলম কৰিলে নহ'ব, অহাকালিলৈ আমি মাটিখিনি চহোৱাৰ ব্যৱস্থা কৰিব লাগিব। ঐ এতিয়া বল, দামোদৰ বৰদেউতাৰ ঘৰত সোমাই মধুকুৰ লগত লৈ যাব লাগিব। বল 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 তেনেহ'লে। আপুনি কিন্তু তাক বেয়াকৈ একো নক'ব। এৰা, তুমি অলপ মনে মনে থাকা, সময়বোৰ থাকোঁতেই যদি সকলোবোৰ ঠিক নালাগে তেনেহ'লে এইখন ঘৰ ভাঙি চুৰমাৰ হ'বলৈ আৰু বেছি সময় নালাগে, বুজিছা? মই আপোনাক পুনৰ কৈছোঁ, কথাবোৰ এবাৰ ভালকৈ ভাবি চাওক। ভালকৈ ভাবিবলৈ আৰু কি আছে,
বুয়ারির আচরণবর মৃণালে চুকুমুটি চাই থাকি পারে, কিন্তু মতো নো। আপনি অকনমান ধৈর্য ধরকসুন। কিহর ধৈর্য ধরব লাগে? বোয়ারিয়ে যে মধু আর মাজনির মত কষ্ট দিছে, কাইলৈ যে তোমাক আর মুখ কষ্ট নিদিব তার কি মানে আছে? আপনি যে ভাল দেখে করক, সাব কিন্তু হিতে গই যাতে বিপরীত নহয়। ও দেউতা মোক মাতিছিলে। ও তোক এটা কথা কবলগিয়া আছিল। কি কথা দেউতা? বোয়ারিক তই অলপ বুঝাবি। দেউতা মাধুরী কিবা কৈছে? হ্যাঁ এনেকুৱা কিনো কথা হল, তুমি থাকোতে যে মই মাধুরীক কব লাগে। আছে কিছুমান কথা যিবোৰ তয়ে কব লাগিব। দেউতা শুন, এইখন ঘৰত আমি সকলোৱে শান্তি আৰু মিলাপ্ৰীতিৰে বসবাস কৰি আছোঁ। মই কেতিয়াও নিবিচাৰোঁ যে এইখন ঘৰত অশান্তি আহক। মই তোমাৰ কথাবোৰ একো ধৰিব পৰা নাই দেউতা। বোৱাৰীৰ পৰিৱৰ্তন হৈছে, যি পৰিৱৰ্তনে ঘৰৰ বাকী মানুহবোৰৰ মনতো কষ্ট দিছে। শুন, মাজনী আমাৰ এইখন ঘৰৰ অতি মৰমৰ ছোৱালী, তাৰোপৰি মধুকুটো মই নিজৰ ল'ৰাৰ দৰেই ভাবি আহিছোঁ। তই বোৱাৰীক কথাটো ভালকৈ বুজাবি আৰু কোনোদিনে যাতে সিহঁতৰ মনত কষ্ট দিবলৈ চেষ্টা নকৰে। দেউতা মাধুৰীয়ে মধু আৰু মাজনী কিবা কৈছে? অঁ যিবোৰ কথা মই কেতিয়াও সহ্য কৰিব নোৱাৰোঁ। মাধুৰীয়ে বাৰু এইবোৰ কিয় কৰিছে আমি কেনেকৈ ক'ম? তয়ে বোৱাৰীক কথাবোৰ ভালকৈ সুধিবিচোন। ঠিক আছে। হে ভগৱান, ঘৰখনত যদি কেতিয়াও অশান্তি পৰিৱেশ এটাৰ সৃষ্টি নহয়। বাইদেউ ভাল নে আপোনালোকৰ? অনুপম ক'তনো ভালে, ৰাখিছে ৰূপ ভগৱানে। তহঁতলা কিবা কামত আহিলি? অঁ খুৰীদেউ, আমি মধুক লগ কৰিবলৈ আহিছোঁ। বৰদেউতা মধুকচোন দেখাই নাই, সি ঘৰত নাই নেকি? আছে আছে, আহিব ৰবি, পিছে কচোন কামটোনো কি। খুৰাদেউ আমি কেইজনমান যুৱকে লগ লাগি এটা আত্মসহায়ক গোট খুলিছোঁ। মধুৱে মোক কথাটো কৈছেই, তহঁতে বোলে তাকো লগ ধৰিছ? অঁ খুৰাদেউ, আজিৰ পৰা আমি কামত লাগিম বুলি ভাবিছোঁ, সুৰজিতহঁতে তালৈ গৈছে, সেইকাৰণে আমি মধুক লগত লৈ যাম বুলি সোমালোঁ। বৰ ভাল কৰিলি, হোৱা সি আহিছে। অনুপম কপিল তহঁতে অসমত ওলালেহি যা। এতিয়া সময় অসমৰ কথা চিন্তা কৰি লাভ নাই, বল বল দেৰি হ'ল। কলৈ যাব লাগে? দেউতাই আমাক মাটিখিনিত খেতি কৰিবলৈ অনুমতি দিছে, গতিকে বল এতিয়া মাটিখিনি এবাৰ চাই আহোঁগৈ। বৰ ভাল হ'ব বুজিছ দেউতা। মই এইটো কথাওনো মোক সুধিব লাগেনে, এটা ভাল কাম কৰিবলৈ ওলাইছ যেতিয়া, যা ঐ আহ। ডাঙৰ মানুহৰ লগত তেনেকৈ কথা কব নাপাই নহয়। তেনেহলে তুমি ককাহঁতে বেয়া পোৱা কথাবোৰ কিয় কোৱা? প্ৰিয়া কি দেখিছো, এই বুঢ়া বুঢ়ীহালে এই নষ্ট কৰিহে এৰিব। মাধুৰী কিয় কেনেকৈ মাৰিছ? কিয় দেউতা, মই আজি আমাক নামাতো, মায়ে মোক সদায় সদায় মাৰি থাকে। ইয়া তুমি আইতাৰ ওচৰলৈকে যোৱা। মাধুৰী এইবোৰ কি, এই সৰু ছোৱালীজনী কেনেকৈ মাৰিবলৈ তোমাৰ অকণো বেয়া নালাগিল? বাহ, আজি দেখোন পূবৰ বেলি পশ্চিমলৈ গ'ল, প্ৰশ্নৰ ওপৰত প্ৰশ্ন যে। চোৱা তোমাৰ কোনো এটা কথা বা কামত মই আজিলৈকে মাত মতা নাই, কিন্তু মধু আৰু আটলাণ্টাক তুমি। অঁ বুজিলোঁ, আচল কথাটো এইখিনিতহে। শুনা, মধুক মই এইখন ঘৰৰ চাকৰ বুলি ভাবোঁ, তাৰোপৰি আটলাণ্টাৰ দৰে এজনী অন্ধ ছোৱালীক মই কেতিয়াও আপোন কৰি ল'ব নোৱাৰোঁ। মাধুৰী আচলতে তোমাৰ মতি ভ্ৰম হৈছে, মাজনী মোৰ মৰমৰ ভনী আৰু মধু এইখন ঘৰৰ চাকৰ নহয়। হ'ব হ'ব, আৰু লেকচাৰ মাৰিব নালাগে। মাধুৰী তুমি বুজিবলৈ চেষ্টা নকৰা কিয়, তোমাৰ এনেকুৱা আচৰণত মা দেউতাই মনত বহুত দুখ পাইছে। তাত মোৰ কি আহে যায়, কাৰোবাৰ সুখৰ কাৰণে মই নিজৰ সুখ বিসৰ্জন দিব নোৱাৰোঁ নহয়, এয়া কেতিয়াও সম্ভৱ নহয়। মইতো তোমাক তেনেকৈ কোৱা নাই,
আৰু তোমাৰ যদি এই ঘৰখনৰ মানুহক সন্তুষ্ট কৰি ৰখাৰ যোগ্যতা নাই তেনেহ'লে তেওঁলোকক অসন্তুষ্ট কৰাৰো তোমাৰ অধিকাৰ নাই। শুনা মিনা, মই যি কৰিছোঁ ঠিকেই কৰিছোঁ। যদি তুমি বিচৰা যে মই এইবোৰ বন্ধ কৰিব লাগে তেনেহ'লে তুমি মোৰ এটা কথা মানিব লাগিব। কি কথা? আমি এইখন ঘৰ এৰি ভাড়াঘৰলৈ যাম। তুমি এইবোৰ কি কৈছা? মই ঠিকেই কৈছোঁ। তুমি পাগল হোৱা নাইতো? এই ঘৰখন এৰি মই কেনেকৈ যাব পাৰোঁ? সেইবোৰ মই একো নাজানো। আৰু শুনা, যিমান পাৰা সোনকালে ভাড়াঘৰ এটালৈ যোৱাৰ ব্যৱস্থা কৰা। কিন্তু? কোনো কিন্তু নাই। যিমান সোনকাল কৰিবা সিমানে ঘৰৰ বাকীবোৰৰ কাৰণে মংগল হ'ব। কথাষাৰ মনত ৰাখিবা। মাধুৰী, মাধুৰী, অ' নো। নমস্কাৰ প্ৰিয় দৰ্শক, জীৱন নৈৰ ঢৌ ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি চাই আপোনালোকে কেনে পালে আৰু আজিৰ খণ্ডটিত কোনজন অভিনেতা বা অভিনেত্ৰীৰ অভিনয় আপোনালোকে শ্ৰেষ্ঠ বুলি বিবেচনা কৰে আমালৈ লিখি পঠিয়াওক। আপোনালোকৰ সুদিহা পৰামৰ্শই আমাক যথেষ্ট উৎসাহ উদ্দীপনা যোগাব। আমাৰ ঠিকনা প্ৰিয় দৰ্শক, অহা সপ্তাহত আপোনালোকক একেটা সময়ত একেটা বাৰত একেটা চেনেলতে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে সামৰিলোঁ। ধন্যবাদ। শুনা।